হাই হেল্ল' নমস্কাৰ নতুন এটা ভিডিঅ'ৰ সৈতে sWorldলৈ সকলোকে জনাইছোঁ স্বাগতম আজিৰ ভিডিঅ'টোত লৈ আহিছোঁ খুব ধুনীয়া আইডিয়াৰে বনোৱা ক্ৰাফ্টৰ এটা ভিডিঅ' যিহেতু sWorldৰ প্ৰায়খিনি ভিউৱাৰ্ছ আছে যিয়ে নেকি ক্ৰাফ্টৰ ভিডিঅ'বোৰ খুব বেছি ভাল পায় আৰু তেওঁলোকে বনাবলৈও বহুত বেছি আগ্ৰহী লগতে বনাই মেলি মোক ফটোও দিয়ে ইনষ্টাগ্ৰামত গতিকে তেওঁলোকৰ বাবে আজি ভিডিঅ'টো লৈ আহিছোঁ আৰু কিনো ইমান ধুনীয়া আইডিয়া সকলোৱে আমি চাওঁ বলক এই যি দেখিছে মিনি স্পিকাৰ বক্সটো ইয়াতে মোৰ কলমখিনি থৈ দিয়া প্ৰায় বহুদিনে হ'ল সেইদিনা হঠাৎ ভাবিলোঁ ইমান উকা লাগিছে সেইটোকে আইডিয়া এটা কৰিলোঁ আৰু তাৰপিছতে এয়া বহুত দিনৰ আগতে থৈ দিয়া মোৰ পেইণ্টৰ টেমা এটা উলিয়াই আনিলোঁ লগতে আকৌ চামুচ আৰু বাতিও আনিলোঁ আৰু তাৰপিছত এয়া দেখিছে নহয় কি ওলাইছে তাৰ মানে ৰঙৰ টেমাত থৈ দিছিলোঁ আকৌ মুঠি মুঠিকৈ ভৰাই টোপোলাহে আৰু টোপোলাৰ পৰা এয়া কি ওলাইছে ধৰিব পাৰিছেনে বাৰু একদম ধুনীয়াকৈ মই সান্দহ খোৱাৰ লেখীয়া পানী জোখমতে দি গৈছোঁ আৰু মিহলাই গৈছোঁ যেন ইয়াত এচৰ পৰা এতিয়া গুড়ৰহে প্ৰয়োজন আছিল অৱশ্যে এয়া কিন্তু আটাও নহয় খোৱা সামগ্ৰীও নহয় এয়া বাৰু কি হয় যদি আপোনালোকে অকণমান হ'লেও চিনিব পাৰিছে তেন্তে ভিডিঅ'টো শেষলৈকে নোচোৱাৰ আগতে কমেণ্ট এটা কৰি দিব আনফালে আকৌ পানীৰ পৰিমাণ চাওঁতে পানী প্ৰায় বেছি হৈ গ'ল আৰু সেইকাৰণে বাতিৰ পৰা উলিয়াই ইয়াত টিফিনৰ ঢাকনি এচততে উলিয়াই ল'লোঁ ধুনীয়াকৈ মুঠিবৰ কাৰণে আৰু তাৰপিছত এয়া মিনি স্পিকাৰ বাকচটোত ধুনীয়াকৈ আঠা লগাই ল'লোঁ আঠা নলগালেও হয় কিন্তু মই অৱশ্যে লগাইছোঁৱে ফেভিকল আঠা অকণমান আৰু এই আঠা লগাই হোৱাৰ পিছত ধুনীয়াকৈ মঠি থোৱা মিশ্ৰণখিনি আকৌ অকণমান মঠি ল'লোঁ কোমল হ'বৰ কাৰণে আৰু তাৰপিছত ধুনীয়াকৈ ইয়াত বাকচটোৰ ওপৰত দি এফালৰ পৰা মই সমান কৰি গ'লোঁ আৰু এইখিনিতে আপোনাসবকো জনাই দিওঁ যিখিনি মিশ্ৰণ দেখিলে সেই মিশ্ৰণখিনি অৱশ্যে ঘৰৰ ৱালত লগোৱা পুটি নহয় আৰু তাৰ লগত মই পানী মিহলাই দিছিলোঁ গতিকে খুব ধুনীয়া হয় মিশ্ৰণখিনি মই যেতিয়া প্ৰথম দেখিছিলোঁ ৱালত পুটিন লগোৱা তেতিয়া ভাবিছিলোঁ এনেকৈ কিবা এটা বনাব পাৰিম বুলি আৰু তাৰে পৰিণতি স্বৰূপে এয়া এতিয়া এফালৰ পৰা সমান কৰি গৈহে আছোঁ মাথো নহয়হে নহয় যিহেতু এনেকুৱা হয় মানে আইডিয়াটো আহোঁতে প্ৰথমতে সকলো বস্তু ইজিয়ে লাগে পিছতহে অৱশ্যে তাৰ আচল মজাটো ওলায় আৰু ইয়াত তলটো যিহেতু ডাঠ হোৱা নাই সেইকাৰণে অকণমান ডাঠ কাগজ কাটি ধুনীয়াকৈ চাইজ মতে লগাই দিলোঁ যিহেতু তলফালে একো লগোৱা নাই আৰু তাৰপিছত দেখিলোঁ ধুনীয়াকৈ খিৰিকী আকাৰ দিব পৰাকৈ অকণমান ঠাই ওলাই আছে গতিকে সেই প্লাষ্টিকখন ঢাক খুৱাই নিদি ধুনীয়াকৈ মই ব্লেডেৰে কাটি ল'লোঁ খিৰিকীৰ আকাৰ দিবৰ কাৰণে গতিকে এনেকুৱা হয় কেতিয়াবা প্ৰথমতে যিটো আইডিয়া কৰোঁ তাৰ বিপৰীত হৈ গৈ থাকে মানে এটাৰ পিছত এটা আঁত ওলাই গৈ থাকিলে অৱশ্যে আমি তাৰ আইডিয়াটো দুগুণ ধুনীয়া কৰি ল'ব পাৰোঁ নহয় জানো আৰু মোৰো ঠিক তেনেকুৱাই হয় মই অকণমান ফাৰ্ষ্টতে ভাবি লওঁ তাৰপিছৰখিনি নিজে গৈ থাকে সেইকাৰণে মই আগমুহূৰ্তত কৈ দিব নোৱাৰোঁ যে এইটো বস্তু এনেকৈ বনাম বুলি কিয়নো পিছ মুহূৰ্ততে বেলেগ ধৰণৰ আইডিয়া আহি থাকে আৰু সেই গতিকে এতিয়া এনেকৈ গৈ আছে ধৰিব পাৰিছে আপোনালোকে নিশ্চয় প্ৰথমতে চিম্পলকৈ ভাবি থৈছিলোঁ কিন্তু তাৰপিছত এয়া এফালৰ পৰা ইটো সিটো লগাওঁতে এতিয়া বাঢ়ি গৈ এয়া ইমানখিনি পৰ্যায় হৈছেগৈ তো পুটিনখিনি সনাৰ পিছত সম্পূৰ্ণ এদিন ৰ'দত শুকাবলৈ থলোঁ যিমান ৰ'দত শুকায় সিমান ভাল হয় ৰং ঘঁহিবৰ কাৰণে আৰু ৰ'দত শুকোৱাৰ পিছত ধুনীয়াকৈ মই ষ্টেজ পেপাৰ মাৰি অকণমান খলা উমাবোৰ চিধা কৰি ল'লোঁ আৰু তাৰপিছত এয়া অকণমান পাতলকৈ সেউজীয়া কালাৰ ঘঁহি দিলোঁ যিহেতু ৰং ঘঁহোতে মোৰ তেনেকুৱাই হয় প্ৰথমতে যিকোনো এটা ৰং দি চাওঁ যদি বেয়া লাগে এটাৰ পিছত এটা চেঞ্জ কৰি যাওঁ আৰু অকণমান ডাৰ্ক সেউজীয়াও কৰি দিলোঁ আৰু চাইডে ধুনীয়াকৈ বগা ৰং দি দিলোঁ মানে এটাৰ পিছত এটা যিটোৱে ভাল লাগে সেইমতে ৰং দি যাওঁ আৰু যদি বেয়া লাগে পুনৰ তাত বেলেগ ধৰণৰ ৰং দি মিশ্ৰণটো চেঞ্জ কৰি দিওঁ গতিকে তেনেকৈ আৰু এটাৰ পিছত এটা আৰু সলনি কৰি যাওঁতেহে ভবা আইডিয়াটো কেতিয়াবা হয়গৈ আৰু কেতিয়াবা নহয়গৈ আৰু ইয়াত ধৰিব পাৰিছে আপোনালোকে কিমান বাৰ কি সলনি কৰিলোঁ আৰু একদম ফাইনেল লুক দেখুৱাবৰ কাৰণে এয়া গৈ আছোঁ এতিয়া তাৰ কাৰণে ধুনীয়াকৈ ইয়াত থোৱা যিমানখিনি কলম আছিলে সকলোখিনি লৈ আহিছোঁ আৰু ধুনীয়াকৈ থৈ লৈছোঁ আৰু ব'লক এতিয়া ফাইনেল লুকটো চাওঁ আমি তৰালি ফুৰা এটি মন উন্মাদ হৈ হেঁপাহৰ বিচৰণ ধুপি তৰালি ফুৰা এটি মন বাৰু আজিলৈ ভিডিঅ'টো ইমানেই আছিলে যদিহে আপোনালোকৰ কিবা আইডিয়া আছে তেন্তে কমেণ্টত শ্বেয়াৰ কৰিব মই যিমান পাৰোঁ চেষ্টা কৰিম আপোনালোকৰ আইডিয়াসমূহ বাস্তৱত ৰূপ দিবৰ কাৰণে গতিকে ভিডিঅ'টো আজিলৈ ইমানেই যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কৰাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব